আজি আমি এই ভিডিওটোত আলোচনা কৰিম যে আহি থকা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত এই কম সময়ৰ ভিতৰত কেনেকে ভাল নম্বৰ লাভ কৰিব পাৰি। তেনেহ'লে ভিডিঅ'টো মনোযোগেৰে শুনা। আহি আছে হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম, পৰীক্ষাৰ মাত্ৰ কেইটামান দিন বাকী, ছাত্ৰ ছাত্ৰীৰ মাজত হোৱা ধোৱা লাগিল, কি কৰিব কি নকৰিব বুজি পোৱা নাই, কাৰণ গোটেই বছৰটো গুচি গ'ল চকুৰ আগত বিনা কাৰণত, পঢ়াত সময় দিব পৰা নাই, এতিয়া পৰীক্ষা চকুৰ আগত। এনে সময়ত বহুতো ষ্টুডেণ্ট হতাশতো ভুগি আছে আৰু বহুতো ষ্টুডেণ্টৰ মাজত এটাই প্ৰশ্ন যে বছৰৰ যিহেতু ফাৰ্ষ্টৰ পৰা মই পঢ়া নাই, পঢ়াত ইমান মনোযোগ দিব পৰা নাই বহুতো কাৰণত, এতিয়া যিহেতু পৰীক্ষাৰ একেবাৰে কাষ চাপ, পৰীক্ষা একেবাৰে কাষ চাপি আছে আৰু এই সময়খিনি পঢ়ি মই ভাল দীঘল কৰিব পাৰিমনে। মই এইসকল ভাই ভনীসকল ক'ব বিচাৰিছোঁ যে নিশ্চয় পাৰিবা, কিয় নোৱাৰা, 100% গেৰাণ্টি আছে তুমি ভাল ৰিজাল্ট এটা কৰিব পাৰিবা। ভাল এটা ৰিজাল্ট কৰাৰ কাৰণে তোমাৰ কোনো বজাৰত দাৱাই ঔষধ পোৱা নাযায় বা ইয়াৰ কোনো বিকল্প পদ্ধতি নাই। ইয়াৰ কাৰণে দৰকাৰ মাত্ৰ তোমাৰ ইচ্ছা, মনৰ ইচ্ছা, তোমাৰ মনৰ জোৰ, তোমাৰ জেদ। যদি তোমাৰ মনৰ জোৰ আছে, যদি তোমাৰ মনৰ ইচ্ছা আছে যে তুমি এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত এই লাষ্ট 3 মাহ পঢ়ি ভাল এটা ৰিজাল্ট মই কৰিম, তেনেহ'লে তুমি নিশ্চয় কৰিব পাৰিবা। আৰু তুমি ভাল ৰিজাল্ট এটা কৰিবা যে এইটোক কোনোৱে ৰখাব নোৱাৰে, কাৰণ তোমাৰ মনৰ জেদ আছে, তোমাৰ মনৰ জোৰ আছে। হয়তো আজি তোমাৰ লগৰ ছবি তোমাক ভাবি আছে তুমি দুৰ্বল, তোমাৰ পৰিয়ালৰ মানুহেও ভাবি আছে যে তুমি এটা ভাল ৰিজাল্ট কৰিব নোৱাৰা, কিন্তু বন্ধু তুমিতো জানা তোমাৰ ভিতৰত কিমান জোৰ আছে, তোমাৰ মনৰ কিমান জোৰ আছে, তোমাৰ কিমান জেদ আছে। তাই লোকে কি কয়, পৰিয়ালৰ মানুহে কি কয়, লগৰবিলাকে কি কয়, সেইবিলাকৰ কথাৰ ওপৰত জোৰ নিদি সময়টো বিনা কাৰণত নষ্ট নকৰি পঢ়াত খটোৱা। আজিৰ পৰা পৰীক্ষাৰ আগদিনালৈকে যিমানখিনি সময় তোমাৰ হাতত আছে এই সময়খিনি কেৱল মাত্ৰ পঢ়াত খটোৱা আৰু পঢ়াত মনোযোগ দিয়া। তুমি নিশ্চয় ভাল ৰিজাল্ট এটা কৰিব পাৰিবা, কাৰণ তুমি তোমাৰ জয়ী হোৱাৰ তোমাৰ ভিতৰত জোৰ আছে, তোমাৰ মনত জোৰ আছে, তোমাৰ জয়ী হোৱাৰ ইচ্ছা শক্তি আছে। ভাই হতাশ নহবা বা পৰীক্ষা আহি আছে বুলি টেনশ্যন নকৰিবা বা কোনোবাৰ কথা শুনি তোমাৰ সপোনবোৰ কেতিয়াও ধ্বংস কৰি নিদিব। আৰু কিবা প্ৰশ্ন থাকিলে মোক কমেণ্ট কৰি জনাব পাৰিবা। জয় হিন্দ। আকৌ দেখা হ'ব পৰৱৰ্তী ভিডিঅ'টোলৈ। এনেকুৱা ভাল ভাল ভিডিঅ' পাব।